নমস্কাৰ আপোনালোক সকলোকে এই যোগা মিৰাকলৰ প্ৰগ্ৰামটোত আপোনালোকক স্বাগতম জনাইছো। আজি গুৱাহাটী প্ৰেছ ক্লাবত আমাৰ যোগা মিৰাকলৰ এটা প্ৰেছ মিট অনুষ্ঠিত হৈছিল। সেই প্ৰেছ মিটত যি হৈছে আপোনালোকৰ ওচৰত দাঙি ধৰিছো। তাত বিভিন্নজন গণ্যমান্য ব্যক্তি উপস্থিত আছিল। ডক্টৰ শচীন সোণোৱাল, তেওঁ জইণ্ট ডাইৰেক্টৰ নেশ্যনেল আয়ুষ মিছনৰ, যোগাচাৰ্য শুভাশিষ কৌৰ ডাঙৰীয়াদেৱ, সুৰেশ পদ্দাৰজী, তাৰপাছতে আৰু অজয় কুমাৰ হাজৰিকাদেৱ ইত্যাদি আমাৰ অসমৰ বিভিন্ন গণ্যমান্য ব্যক্তি তাত উপস্থিত হৈছিল। আৰু এই প্ৰগ্ৰেমটো আৰু আছিলে হৰ্ষিত কোঁৱৰ, তেখেতে বিভিন্ন ধৰণৰ ইণ্টাৰনেশ্যনেল মেডেল তেওঁ লাভ কৰিছিলে, 19টা নেশ্যনেল মেডেল তেওঁ লাভ কৰিছে, 32টা ষ্টেট লেভেল মেডেল তেওঁ লাভ কৰিছে, 36 ডিষ্ট্ৰিক্টত তেওঁ মেডেল লাভ কৰিছে ইত্যাদি। তেওঁ যোগাৰ খুব সৰুৰে পৰা যোগাভ্যাস শিকিছিলে 2018ৰ পৰা, আৰু তেওঁ ধুনীয়াকৈ নিয়মীয়াকৈ যোগাভ্যাস কৰে। এনেদৰে আমাৰ অসমত আৰু বহু কেইজনমান যোগাভ্যাসকাৰী আছে যিসকলে বহুত ধুনীয়া পাৰফৰ্মেঞ্চ কৰে, মই আপোনালোকক কেতিয়াবা দেখাম। তাৰপিছত আমাৰ যোগ সাধনা চেণ্টাৰৰ তৰফৰ পৰা তেওঁলোকে খুব কম সময়তে এই যোগাভ্যাস কৰি কিনে তেওঁলোকে তাত পাৰফৰ্মেঞ্চ কৰিছিলে। আৰু যি দেখিছে তেওঁলোকে বিভিন্ন ৰোগত ভুগিছিলে, কিন্তু যোগাভ্যাসৰ জৰিয়তে তেওঁলোকে এই ৰোগটোৰ পৰা হাত সাৰিছিলে। এনেদৰে অনুষ্ঠানটি সম্পন্ন হয়। আৰু পিছত যোগা মিৰাকলত আপোনালোকে কেনেকৈ জইন হ'ব পাৰিব সেই বিষয়ে কওঁ। আমাৰ যোগেশ্বৰ সংস্থানৰ আণ্ডাৰত এটা উইংছ হৈছে, যিটোৰ নাম হৈছে যোগা মিৰাকল। ইয়াৰ জৰিয়তে আমি গোটেই যোনে ইয়াত জইন কৰে তেওঁলোকে ফ্ৰী অফ কষ্ট 1 মান্থ যোগা শিকিব পাৰিব। ইয়াতে 7টা ছিডিউল আছে, যেনে ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি 6:30 পৰা আৰম্ভ কৰি ৰাতিপুৱা 3টা স্লট। আৰু যিসকল হাউচৱাইফ তেওঁলোকে কি হয়, ৰাতিপুৱা খুব বিজি ছিডিউল থাকে, ল'ৰা ছোৱালী স্কুলত অনা নিয়াত অসুবিধা হয়, তো সেইকাৰণে তেওঁলোকৰ কাৰণে 11টাৰ পৰা 11:45লৈ এটা ৰখা গৈছে। আৰু আবেলি 5টাৰ পৰা 6টাৰ পৰা 7টাৰ পৰা তেনেকৈ টোটেল 7টা টাইম ছিডিউল থাকিব। চবৰ কাৰণে ফ্লেক্সিবল হ'ব আৰু তেওঁলোকে চবে যোগাভ্যাস শিকিব পাৰিব। আৰু যোগাৰ এতিয়া উপকাৰিতা আজিৰ দিনত সকলোৱে জানে, কিন্তু তেওঁলোকৰ সময় নাথাকে কৰিবৰ কাৰণে। সেইকাৰণে এই অনলাইনৰ মাধ্যমেৰে তেওঁলোকে শিকিব পাৰিব, আৰু এইটো সম্পূৰ্ণ বিনামূলীয়া। এমাহ তেওঁলোকে সম্পূৰ্ণ বিনামূলীয়াকৈ শিকিব পাৰিব। এমাহৰ পিছত এটা ন্যূনতম এইখিনি প্লেনিং কৰোঁতে যিখিনি অলপ খৰচ হয়, একদম ন্যূনতম এটা ফিজ থাকিব। তাৰপিছত আৰু বাকী এইকেইদিন পূৰা বিনামূলীয়া থাকিব। কেনেকৈ আপোনালোকৰ লগত যোগাযোগ কৰিব পাৰিব? হয়, আমাৰ এটা ৱেবছাইট আছে, যেনে www.yogamiracle YOGAMIRACLE yogamiracle.in। তাতে গ'লে তেওঁলোকে ৰেজিষ্টাৰ কৰিব পাৰিব। আৰু এটা মই নাম্বাৰ আপোনালোকক দি দিছোঁ, 8011695700। এই নাম্বাৰটোত যদি তেওঁলোকে হোৱাটছএপত যোগা বুলি মেছেজ দিয়ে, তেতিয়াও তেওঁলোকে তাত লিংক এটা পাই যাব, তাতে ৰেজিষ্টাৰ কৰিব পাৰিব আৰু তেওঁলোকে ধুনীয়াকৈ শিকিব পাৰিব। আৰু আপুনি সাধাৰণ লোকৰ পৰা আৰম্ভ কৰি ৰাজভৱনলৈকে বহুত লোকক আপুনি যোগা শিকায়, গতিকে আপুনি পলিটিকেল লাইনৰ মানুহকো আপুনি যিহেতু যোগা শিকায়, গতিকে এইটো পলিটিকেলো জড়িত আছে নেকি অলপ? একচুৱেলি পলিটিকেল তেনেকুৱা কোনো জড়িত নাই, কাৰণ ডেফিনেটলি আমি গভৰ্ণমেণ্টৰ ছাপোৰ্ট লৈছোঁ। যেনেকৈ ইয়াতে নেশ্যনেল আয়ুষ মিছনৰ মানুহ আহিছে, আৰু এই ক্ষেত্ৰত নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি হৃদয়ৰ পৰা ধন্যবাদ জ্ঞাপন কৰোঁ, কিয়নো যোগা ডে যেতিয়াৰ পৰা আৰম্ভ হ'ল 2015ৰ পৰা, তেতিয়া যোগাৰ প্ৰচাৰটো যথেষ্ট বাঢ়ি গৈছে। কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে পলিটিকেল এইটো কিবা জড়িত আছে, কাৰণ আমাৰ লগত আমাৰ ভাৰতৰ মানুহ আছে, তাৰ বাহিৰৰ মানুহ আছে, যেনেকৈ ডুবাইৰ পৰা আছে, তাৰপিছত কানাডা, তাৰপিছত বিভিন্ন দেশৰ মানুহ ইয়াতে শিকি আছে অলৰেডি। আমাৰ এইটো চলি আছে। চ' তেনেকুৱা পলিটিকেল কোনো নাই, এইটো সকলোৰে কাৰণে অ'পেন, সকলোৱে শিকিব পাৰে। থেংক ইউ।